ৰাধা গোবিন্দ বৰুৱা পথ আৰু মাদা টেৰেছা পথ, এই দুয়োটা পথক কেন্দ্ৰ কৰি গঢ়ি তোলা শ্ৰদ্ধাঞ্জলি উৰণ সেতু সম্প্ৰতি নিৰ্মাণৰ শেষ পৰ্যায়ত উপনীত হৈছে। কমাৰ্চ কলেজৰ পৰা আৰু ইফালে সুন্দৰপুৰৰ পৰা ৰাধা গোবিন্দ পথৰ ওপৰত নিৰ্মাণ কৰা এই উৰণ সেতু মাদা টেৰেছাৰ পথত গীতামন্দিৰ আৰক্ষী চকীৰ সন্মুখলৈকে নিৰ্মাণ কৰা হৈছে। ইতিমধ্যে দিনে ৰাতিয়ে কাম কৰি এই উৰণ সেতুখন সম্প্ৰতি শেষ পৰ্যায়ত উপনীত হৈছে। সাজ সজ্জাৰে আলোকিত কৰা হৈছে, ৰং তেল ঘঁহি নিমজ কৰা হৈছে, কেওকাষৰ পদপথ তথা ছাৰ্ভিচ লেন সকলোবিলাক প্ৰায় সম্পূৰ্ণ পৰ্যায়ত উপনীত হৈছে। কিয়নো 18 অক্টোবৰৰ দিনা এই উৰণ সেতুখন অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰাৰ কথা। আমি আজি কমাৰ্চ কলেজৰ পৰা আৰু গীতামন নগৰ আৰক্ষী চকীৰ সন্মুখৰ পৰা পৰ্যবেক্ষণ কৰি এই উৰণ সেতু নিৰ্মাণৰ কাম বুজ লওঁ। ইতিমধ্যে তাত যিবিলাক খুঁটা স্থাপন কৰা হৈছে, প্ৰতিটো খুঁটাতে আকৰ্ষণীয়ভাৱে জীৱ জন্তুৰ চিত্ৰ অংকন কৰা হৈছে। অতি নিখুঁতভাৱে প্ৰায়খিনি কাম আগবাঢ়িছে। আশা কৰা হৈছে যে 18 তাৰিখৰ ভিতৰত সকলোখিনি সাজু হৈ উঠি মুকলিৰ বাবে তথা গুৱাহাটীবাসীক এখন অনন্য উৰণ সেতু দিয়াৰ কাৰণে সকলো সাজ সজ্জা সম্পূৰ্ণ উপনীত হৈছে।